নমস্কাৰ মই জগন্নাথ জে ডি এছ টে ওপৰত আপোনাক স্বাগত জনাওঁ প্লছ্ৰী ফৰ্ম টি আপোনাৰ কেমি এপ্লাই কৰবে আপোন মোবাইল চাহ আপোনাৰ এপ্লাই কৰি পাৰিব আবেদন কৰোঁ কোনো ভুল ভাল কৰো নাই ত' এই ভিডিঅ'টি আপোনালোক ভালসে দেখি দিয়া ত' যে প্লছ থ্ৰী ফৰ্মৰ এপ্লাই লাষ্ট ডেট টি হ'ব আপোনাৰ চাৰি জুলাই ই আপোনাক ফৰ্ম ফিলপ কৰিব পি থাকে যা ফলত আপোনাক সুযোগ মিলি থাকে প্লছ থ্ৰী পাঠ পঢ়িব চালু ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিব সৰ্বপ্ৰথমে আপোনাৰ যে কোনো গোটেই ব্ৰাউজৰ নিজে এই লিখিছে ছামছা চাম চডিছা লেখিকি চৰ্চ কৰি দণ্টাৰফেছ এই ভালে পলাই আচিব ইয়াৰ উপৰি ক্লিক কৰিব ক্লিক কলে আপোনাৰ সম্পূৰ্ণ গোটেই ৱেবছাইট ছামছ ৱেবছাইটৰক নি পলাই আছো দেখোন এই লেখাথ হায়াৰ এজুকেচন প্লছ থ্ৰী ডিগ্ৰী প্লছ থ্ৰী ইয়াৰ ক্লিক কৰোঁ কলে আপোনালোক আগতে পুনৰ ৱেবচাইটু এতিয়া লেখা থাকে যোন ষ্টুডেণ্ট লগ ইন ষ্টুডেণ্ট লগ ইন উপ ক্লিক কৰিব সৰ্বপ্ৰথমে আপোনাৰ কল কৰিব চাইনাপুৰৰে ক্লিক কৰিবে ক্লিক হৈচাৰ আপোনালোক যোন নাম মাগুইছে আডমিট কাৰ্ড অনুযায়ী নাতি দেখোন ডেট অফ বাৰ্থ যা ৰ ডেট অফ বাৰ্থ দে আমাৰ আপোনালোকৰ মোবাইল নম্বৰ ৰ মোবাইল নম্বৰটাৰ দিব আৰু জিমেল আই ডি আপোনাৰ ভেলেড জিমেল আইডি দে জেনেৰেটৰ অ' টিপি ক্লিক কৰোঁ জেনেৰেটৰ টিপি ক্লিক কৰি দিলেৰে আপোনালোক যি মোবাইল নম্বৰটি দেখিব কি বা যি জিমে দিয়ে সেই নম্বৰ গোটেই পাছৱৰ্ড যাব বা অ টি পি যিব সেই অ' টি পি টে ফিলপ কৰি দিব অ' টি টাই ফিলা সম্পূৰ্ণ ভাৱে আপোনালোক পাছৱৰ্ডা দিয়া দেই সম্বিট উপে ক্লিক কৰোঁ সম্বিট উপ ক্লিক ক'লা কিছু সময় লডং ল'ব লেখিদে বি থাকিব ইউ হাভ ছকেফুলি ৰেজাৰ্ড তব ৰেজৰ হৈগল অ'কে উপলিক কৰি আপোনাৰ পুনৰবাৰ আপোনালোক মোবাইল নম্বৰটি দেউতা পাছৱৰ্ড টি ৰখিছিলে পাছৱৰ্ডি দেপচাৰ ফিল্প কৰি চাইন ইন উপে ক্লিক কৰি দিবৰ্ণ আপোনালোক এই ভাল ডেছবোৰ্ড পেলাই আছো তাৰপিছত পে' চি এফ ফিছ ইয়াৰ উপৰি ক্লিক কৰিব ক্লিক কলে আপোনাৰ এই ভাল ইণ্টাৰফেঞ্চ পলাই আচিব তাৰপৰা লেখা থাকিব জেণ্ডৰ জেণ্ডৰ চিলেক্ট কৰিব মেল কি ফিমেল দাবাৰপৰা

ক'লে আপোনাৰ সম্পূৰ্ণ আপোনাৰ যোন ৰ বাৰ ক'ড টি পলাই আছে ইক স্কান কৰি মই পেমেণ্ট কৰি নেওচি দেখন্ত পেমেণ্ট চক্সেছুল হৈ যায় চালু বৰ্তমান চি এফ আপ্লাইৰ ক্লিক কৰিব চি এফ আপ্লাইৰ পৰা ক্লিক কলপেৰে আপোনাৰ চিলেক্ট কৰিব কাউনচিল অফ হায়াৰ চেকেণ্ডাৰী এজুকেচন অডিকি অ'কে উপ ক্লিক কৰবে তো কোনো ইয়াৰ পাছ কৰিলে তাহি দে চিলেক্ট কৰবে আপোনাৰ ৰ'ল নম্বৰ ৰ'ল নম্বৰ টিলে ত সম্পূৰ্ণ আপোনাৰ ৰ'ল নম্বৰটাই যা ৰ এডমিট কাৰ্ড যদি দিয়ন্তু তাৰপৰা আপলোড ফাইল উপ ক্লিক কৰি ফটোগা আপলোড কৰি নেবাব

তো আধাৰ নম্বৰ যদি ৰৈছে আধাৰ নম্বৰ দেকি ফিলপ কৰি নেওচি আধাৰ নম্বৰ দি গাড়ান মোবাইল নম্বৰ যি মাগিছে গাড়িয়ৰ মোবাইল নম্বৰটে বা চলু গাড়িয়ন মোবাইল নম্বৰটি ভৰ নেও গাড়িয় নম্বৰ দি নপৰে ক্লিক কৰিব নপৰে ক্লিক কালাৰ পৰা আপোনাৰ কলেজৰ নাথ কলেজৰ না কপি কৰি পেষ্ট কৰি দিব ডিষ্ট্ৰিক ক'ত চুজ কৰ কৰি চাৰিলাতে আপোনালোক কওঁ ইয়াৰ জইনিং হৈছিলে তাৰ টি চুজ দে অঁ এ আৰ টিচাৰিলা আপোনাৰ কণ কৰিব নেক্সট অপ্ৰ ক্লিক কৰিব ক্লিক কলে সম্পূৰ্ণ উপৰক নিচালি যি নিচালি যাতে আপোনালোকৰ ষ্টেট ওড়িশা চিলেক্ট হেৰি হৈ যাব তাৰপৰা ডিষ্ট্ৰিক্ট চুজ কৰ ব্লক কণ আপোনাৰ চুজ কৰ লেখা হ'ল ষ্টিট ভিলেজ পোষ্ট অফিচ পলি ষ্টেচন এট লিখিব প্ৰথমে এট লেখি গাঁওৰ নাটে লিখি দে গাঁ না লিখি সাৰিলা পৰে পি এছ লিখি পলি ষ্টেচন না লিখি নাবা লিখি চাৰিলা আপোনাৰ ক' কৰিব

অডা ডেম চাৰ্টিফিকেট ন উপে ক্লিক কৰবে ন উপে ক্লিক কৰাৰ পৰা আপোনাৰ নেক্সট উপৰে ক্লিক কৰো নেক্সট উপৰ ক্লিক কলপে আপোনাৰ এৰিয়া চুজ কৰিব পৰে ডিষ্ট্ৰিক্ট চুজ কৰিব পৰে কোনো কলেজ পঢ়িব পাঠ পঢ়িব সেই অনুসাৰে আপোনাৰ চুজ কৰি চিচাবলৈ নি যাওঁ ঠিক আছে আপোনাৰ আপোনাৰ হিচাপে নি কলেজৰ পাঠ পঢ়িবিষ্ট্ৰিক্ট চুজ চুজ কৰোঁ সেই অনুসাৰে পকেবে ভুল ভাল কৰবেনি কলেজ চুজ কৰি নাই जी। रो, कौन ता भी चूज कर नाउे अनर्स कौन रखे तह चुज कर सेकेंड अप्सन देवा सेमती डिस्ट्रिक्टर नाम टीदे तो चलत ए कलेजर नाट टीदे संपूर्ण आप कलेज अप्सन थाए फास्ट सिलेक्शन पक चाह अधिक पकती असुविधा नहीं तो आप हिस कलेजर सिलेक्शन नहीं ना স্ট্রিম কোণ দেবা সাবজেক্ট কোণ রাখব তা থার্ড অপশন পকা সেমি ডিস্রিক্ট চুজ করা কলেজের নাটা চুজ করা স্ট্রিম কখন আছে তা চুজ করা সাবজেক্ট কম রাখবে তা ফর্থ অপশন সিলেক্ট করা সেমি ডিষ্ট্রিক্ট সিলেক্ট করা ডিস্ট্রিক্ট সিলেক্ট করে সারা কলেজের না সে কলেজের না দেবে কলেজের নাটে দিয়েছি স্ট্রিম কোণ রাখবে তা দেবে সাবজেক্ট কেন রাখবে তাবি দেবে তবে ফিফ্থ অপশন তো আপনার রয়েছে যেটি দেবে তা কলেজের নাটি দেবে স্ট্রিম কোণ রাখবে তা দেবে সাবজেক্ট কম রয়েছে তাবে সব দে সারা পরে আপন কন করবে না তো এই উপরে বর্তমানে দেখিয়ে দিব কোম কো কলেজের না পকাই সব ঠিকঠাক চেক দেবে ঠিক আছে যে কলেজে পকিয়ে দেবে সে লিস্টটি পাই এব চল আমে কণ কৰিব দেখোনো ফৰ্মা পলি আছে আজি তাৰপৰা আপোনাৰ কোনোবা চেভ এণ্ড প্ৰচিডেৰে ক্লিক কৰিব ত নিৰ্ভল ভাৱে আপোনাৰ দেখি কৰি দিয়ন্তু কোনো ভুল ভাল কৰোঁ যদি সম্পূৰ্ণ ভিডিঅ'টি আপোনাক আশা কৰোঁ ভাল লাগি থাকি ভাল লাগি থাইক কৰিবি শয়াৰ কৰিব ৰ ধন্যবাদ